আপনার কি ডিউটি অবস্থাতে মরিছে নে কি বা ডিউটি অবস্থাত মরিছে না গার্ড ডিউটি গৈছে একটু কব নোৱাৰো হয় আপোনাক এই যে ঘটনাটো যে হল আপনার কেতিয়া গম পায় রাতিপুৱা মানুহজন কি ইয়াত ফরেস্ট চাকরি করেছিলেন না বেলেফত চাকরি করে আছে আপনার কেনেকুৱা ঘটনাটো হল বুলি আপনাকে জানে আমি জানো যে হে ডিউটিত আছিলে ডিউটি সময় নাওত আছিলে নাও নদীত পড়লে পড়ি পরা নাওটো পাল্টি খালে পাল্টি খোৱা তেনে হয় এটা অনুমান আপনাকে অনুমান এটা কেইটা বজাৰ ঘটনা হ'ব পাৰে এটো ৰাতিপুৱা ৰাতিপুৱা এটো বতাজা মাৰিছিল বতাটো সময় তেওঁৰ ঘৰত কোন কোন আছে এতিয়া তাৰ মাইকী আছে লোৱা ছোৱালী আছে তিনিজন নে চাৰিজন তেওঁ চাকৰি চাকৰি পাৰ্মিট হৈছিলে গতিকে এক দু দুবছৰ নে এবছৰ হ'ল পাৰ্মিট হোৱা সি ডিউটি অৱস্থাত নাই এনেকৈ ঘৰ আৰু তাৰ নামটো মফিজুল মফিজুল তাৰ দেউতাৰ নামটো জানে নেকি দেউতাৰ নামটো নাজানো হ'লেও কি বুলি মাতে এনে কি বুলি মাতে দেউতাৰ দেউতাক ধৰক অলপ দূৰত দেউতা তাৰ দেউতা মানে সৰু কালতে নাই নেকি আমি দেখা পোৱা নাই তাৰ দেউতাক সৰু কালত কেনে ঢুকালে এনেই ইয়াতো ফৰেষ্টৰ মানুহে গাড়ী মানুহজনক লৈ গ'ল নে এতিয়া এতিয়া লৈ গৈছে না সেইটো ক'ব পৰা নাই ইয়াৰ পৰা নিলে ইয়াৰ পৰা নিয়াটো এতিয়া ক'ব নোৱাৰো কিন্তু এতিয়া খাটাংটো হোৱা নাই নাজানি পেলাই ক'লেতো কথাটো ভুল হ'ব কিন্তু এতিয়া মোৰ আইডিয়া ঘোঁৰা কাটি লৈ গ'ল ঘোঁৰা কাটি লৈ গৈছে কেম্পত লৈ যাব এইটো পষ্টমৰ্টেমত পঠিয়াব সিহঁতে আনি ই কৰিব আৰু আপোনালোকৰ ওচৰৰে হয় ওচৰৰ ওচৰৰে আমাৰ ঘৰৰ ওচৰতে মানে এইটো গাঁও সেইটো গাঁও আৰু মানে লগ ভাগ আৰু ভিন্দু ভিন্দু বুলি মাতো আপোনাৰ নামটো মোৰ নাম আছাত আলী আপোনাৰ নাম ফজলুৰ ৰহমান